নমস্কার, মই ইলিয়াস আহমেদ। মোৰ ঘৰ নগাঁৱৰ বৰদোৱাত। মই আজি এটি সৰচিত কবিতা আবৃত্তি কৰিব ওলাইছোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে নিজ বুলি মোক ক্ষমা কৰে যেন। মই আবৃত্তি কৰিব ওলোৱা কবিতাটোৰ শিৰোনাম প্ৰিয়তমালৈ শেষ চিঠি। বহুদিন বিৰতিৰ পিছত তোমালৈ একলম লিখিবলৈ ল'লোঁ। দুপৰীৰে গছকি নিদি ল'বানে বাৰু হৃদয়েৰে আঁকোৱালি। কেনে আছা বাৰু তুমি? অতীতৰ মধুৰ স্মৃতিবোৰ সোঁৱৰি এবাৰ বাৰু সুধিবলৈ মন নাযায়নে মোক, তুমিহীন জীৱনত কেনে আছোঁ বুলি? তোমাৰ বাৰু মনত পৰেনে হৃদয়ৰ কথাবোৰ পাতি নিশাবোৰ পাৰ কৰা, মেছেজবোৰ চায়ো অভিমানত ৰিপ্লাই নিদি এটা চুমাৰ আশাৰে বহু সময় পাৰ কৰাৰ কথা? জানো, সময়বোৰ পাৰ হোৱাৰ লগে লগে তুমি সকলোবোৰ পাহৰিলা, কিন্তু মই কেনেকৈ পাহৰোঁ কোৱা? সপোনৰ আলিংগনত পাৰ কৰা সময়বোৰ। তুমি চাগে বহুত সুখী এতিয়া, মন নাযায়নে বাৰু এবাৰো জানিবলৈ কেনেকৈ পাৰ কৰিছোঁ তুমিহীন সময়? কিমান সুখত আছোঁ মই, তুমি সুখী হোৱা। সময় পালে স্মৃতিৰ ডায়েৰীখন এবাৰ লুটিয়াবা। নিস্তব্ধ নিশাৰ বুকুত স্মৃতিবোৰ বুকুত সাৱটি মই সুখতেই আছোঁ দিয়া। ধন্যবাদ।